অসম চৰকাৰে কৰম পৰৱত চৰকাৰী বন্ধ ঘোষণা কৰক। উক্ত শ্লোগানেৰে নগাঁও জিলা সমিতিৰ শিঙিমাৰী আঞ্চলিকৰ উদ্যোগত সদৌ অসম আদিবাসী ছাত্ৰ সন্থা চমুকৈ আছাই শনিবাৰে এঘণ্টীয়া সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ কৰে। এই শোভাযাত্ৰা পূজা পাতলৰ লগতে বিভিন্ন গীতেৰে আৰম্ভ কৰে কলগাঁও বাগান, মিলনপুৰ জিতগাঁও, তুমপ্ৰপ, লংবৈ আদি স্থানত। উক্ত শোভাযাত্ৰাত অংশগ্ৰহণ কৰে টেংৰালাংচু উচ্চ বিদ্যালয়ৰ প্ৰধান শিক্ষক প্ৰদীপ বৰা, কাৰ্বি ছাত্ৰ সন্থাৰ সভাপতি ৰাম সিং তগবি, নগাঁও জিলাৰ আশাৰ সভাপতি ডেভিড ডেমতা, পশ্চিম কাৰ্বি আংলঙৰ আশাৰ সভাপতি ব্ৰঞ্চন ভয়া, শিঙিমাৰী আঞ্চলিক আশাৰ সভাপতি দিগন্ত কলৰ লগতে আশাৰ উপদেষ্টাসকলেও। অসম চৰকাৰে চাহ জনগোষ্ঠীৰ বাবে বিভিন্ন পৰিকল্পনা হাতত লৈছে যদিও ইয়াৰ সুবিধা দিব পৰা নাই চাহ জনগোষ্ঠীৰ লোকসকলক। এই কথা ব্যক্ত কৰে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই। মই আজি আমাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ পৰা সকলোকে জহাৰ। আজি আমি ইয়াত আমাৰ শিঙিমাৰী আঞ্চলিকৰ অন্তৰ্গত ইয়াত মিলনপুৰত আজি আমি যোনটো আমাৰ ইয়াত কৰম উৎসৱ এটা আমাৰ আদিবাসী এইটো উৎসৱ হয় আৰু আমি চৰকাৰক এইটোৱে মানে ক'ব বিচাৰোঁ যে আমাৰ যিবিলাক মানে আদিবাসী আমাৰ সাংস্কৃতিক আছে, আমাৰ ড্ৰেছ আছে, আমি সেইটোকে মানে চৰকাৰক মানে ক'ব বিচাৰোঁ যে আমাৰ সকলো আমাৰ আছে। সেইটো কাৰণে আমাৰ যিটো পাবলগীয়া আমাৰ এছ টি আমাৰ দাবীকৰণ যাতে সেইটো আমাক চৰকাৰে দিয়ে। আদিবাসী জিন্দাবাদ, আসাম জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। আজি ভাদ একাদশীত আজি আসাম ফালৰ পৰা এই সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ ফালৰ পৰা আজি আমি কৰম উৎসৱটি পালন কৰিছোঁ। ইয়াৰ এটা সাংস্কৃতিক শোভাযাত্ৰা হৈছে আৰু ইয়াৰ লগতে আমি কিছুমান দাবী উত্থাপন আগৰ পৰাই কৰি আহিছোঁ। সেইটো হৈছে এছ টিকৰণ প্লাছ যিটো আজি চৰকাৰী বন্ধ ঘোষণা আছিলে এইটো বাতিল কৰা হৈছে। আৰু লগতে আগন্তুক দিনবোৰতো আমি অসম চৰকাৰক এইটো অনুৰোধ কৰিছোঁ যাতে এইটো যি কণ্টিনিউলি কৰিব লাগে আৰু অসম যি দাবীটো লগতে আমি এছ টিকৰণ লগতে লেন পাত্তা আৰু যিবিলাক আমাৰ জনজাতিকৰণৰ কামবিলাক আছে যাতে সোনকালে কৰে। আজি আজি কৰম পৰৱ যি প্ৰকৃতিপ্ৰেমী ৰাইজে আজি ওলাই আহিছে আৰু তেওঁলোকৰ এটা ভালপোৱা যি মোৰো প্ৰাকৃতিক পৰিৱেশ নেচাৰৰ লগত কানেক্টেড আছে। আদিবাসী মানুহবিলাক যিমান এৰিয়াতে আমি যদি দেখোঁ তেনেহ'লে আমি দেখোঁ যে আদিবাসী মানুহবিলাকে সদায় বাগান এৰিয়াত হওক বা আদিবাসী মানুহবিলাক নেচাৰৰ লগত কানেক্টেড থাকে। সেইকাৰণে অসম চৰকাৰক আমি দাবী জনাইছোঁ আৰু লগতে এছ টিকৰণৰ কাৰণে আমি পুনৰাই আমি দাবী সাব্যস্ত কৰিছোঁ। আপোনালোকে ক'ৰ পৰা ক'লগীয়া আৰম্ভ আমি তুমপুৰক যিটো উত্তৰ আমেৰি তুমপুৰকৰ পৰা আমি ষ্টাৰ্ট কৰি আমি বাগান যিটো শিঙিমাৰী বাগানলৈকে লগতে আমি উত্তৰ বৰপেটাৰ পৰা এতিয়া মিলনপুৰত আছোঁ আৰু আমি এনেকৈ ছাত্ৰ সন্থাই কচুৱাৰ পৰা খাইৰুল ইছলামৰ ৰিপৰ্ট।